after he went missing for hours. Arunachal Pradesh MP Tapui Gao's brother, Tahang Gao, was rescued from the Panbazar area of Guwahati. He came to Guwahati on Thursday from Arunachal Pradesh for personal and business reasons. On Friday, he went to Ganeshgiri area with his nephew. Later then, he took a cab and after that, he went missing. A case, missing case, has been registered in Dispur police station and soon a manhunt was launched under the supervision of the Assistant Commissioner of Police, Himanshu Das. তেখেতক কোনোবাই অজ্ঞাত মানুহে ফোন কৰি পেলাই তেখেতক অলপ লোক দিছিলে যে আপুনি যদি টকা 10,000 দিয়ে আপোনাক 20,000 টকা আমি বনাই দিব পাৰোঁ তো তেনেকুৱা কৰি পেলাই তেওঁৰ পৰা মানে টকা 5,00,000 টকা তেওঁলোকে যোৱাকালি ঘৰ পাই দিলে তেওঁ আহিলে 5,00,000 টকা ঘৰৰ পৰা লৈ আহিছিলে ইয়াতে আহি পেলাই কাকো কোৱা নাই ঘৰতো কাকো কোৱা নাই তেখেত তাৰপিছত ইয়াত আহি সেই মানুহজনৰ লগত গাড়ীত গুচি গ'ল তাৰপিছত তেওঁ ফোন বন্ধ হৈ গ'ল আপোনালোকে জানে তেতিয়া বিচাৰি বিচাৰি ৰাতি প্ৰায় 5 ঘণ্টামান পিছত তেখেতক আমি পালোঁ তেওঁ যিটো পইচা লৈ গৈছিলে সেই মানুহকেইজনে তেওঁৰ পৰা পইচাটো কাঢ়ি নি তেখেতক এক জেগাত ক'ৰবাত নমাই দিলে ক'ত নমালে তেওঁ সেইটো চিনি নাপায় গুৱাহাটী গতিকে তেখেতক আমি বিচাৰি বিচাৰি পাণবজাৰ পালোঁগৈ তেওঁ অটো এটা গুচি পেলাই পাণবজাৰ গৈছিল তাতে আমি বিচাৰি থাকোঁতে আমাৰ এছ পি হিমাংশু দাস ডাঙৰীয়া তেওঁ তাতে তেখেতক পালে তেওঁক অনা হ'ল আনি পেলাই তেওঁক কথাবিলাক তেওঁৰ পৰা গম পোৱা গ'ল তাৰপিছত আমি আৰু খবৰ খাতি কৰি পেলাই গাড়ীৰ নম্বৰ পালোঁ নম্বৰ পাই আজি বিচাৰে থকা হৈছিলে সেইটো গাড়ীটো আজি ডিটেকশ্যন আমাৰ এ চি পি হিমাংশু দাসে কৰিছে আৰু তেখেতে ডিটেকশ্যন কৰি তাত দুজন মানুহ অনা হৈছে এই মুহূৰ্তত আৰু সেই দুজনৰ লগত আমি অলৰেডি ফেক বাণ্ডল টকাৰ বাণ্ডল যিটো যোৱাকালি সেই মানুহজনক দিছিলে সেই তেনেকুৱা বাণ্ডল এটা ৰিকভাৰী হৈছে আৰু সেই মানুহজনে এতিয়া হুটপুছ চলি আছে যে আৰু তেওঁলোকৰ গেং মেম্বাৰ কোন আছে তো গতিকে এতিয়া তদন্তক্ৰমে আমি আৰু কেইজনমান যদি গেং মেম্বাৰ আছে তেখেতসকলকো সহায় কৰিব লাগিব In a separate raid carried out in the city yesterday, the police has recovered a fake printing machine. Now, the involvement of fake currency in this case has led to a bigger racket at play. Meanwhile, the police has also refrained from revealing the identity of the two. From Guwahati, Assam, this is Saraswat Kashyap for East Mojo. Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.